আজিৰে পৰা বন্ধ নগাঁৱৰ শিক্ষানুষ্ঠানসমূহ। 15 দিনৰ বাবে বন্ধ ঘোষণা কৰা হৈছে নগাঁৱৰ চৰকাৰী বেচৰকাৰী বিদ্যালয় মহাবিদ্যালয়সমূহ। কোভিডৰ হাৰ নগাঁৱত 1000তকৈ অধিক হোৱাত এই বন্ধ ঘোষণা কৰা হৈছে। অসম চৰকাৰৰ শিক্ষা বিভাগৰ আয়ুক্ত সচিবৰ নিৰ্দেশ মৰ্মে নগাঁৱৰ উপায়ুক্ত কবিতা পদ্মনাভনে এই নিৰ্দেশনা জাৰি কৰিছে। 15 দিনৰ বাবে বন্ধ থাকিব নগাঁৱৰ সকলো শিক্ষানুষ্ঠান।